অসম চাহ জনগোষ্ঠী সাহিত্যসভা গোলাঘাট জিলা আৰু বোকাখাত শাখা সমিতিৰ সহযোগত শিল্পী সাহিত্যিক সমাজ সংগঠক প্ৰয়াত পদুমী গাজলু বাইক স্মৃতিচাৰণ সভা আজি বোকাখাত নাট্য 2022 চনৰ 14 জুলাই আজিৰ দিনত প্ৰয়াত পদুমী গাজলু বাইদেউ হেৰাই গৈছিল আৰু তেখেতৰ স্মৃতিত আজি স্মৃতিচাৰণ সভা অনুষ্ঠিত কৰিছে অসম চাহ জনগোষ্ঠী সাহিত্যসভা কেন্দ্ৰীয় সমিতিৰ উদ্যোগত বোকাখাত নাট্য মন্দিৰত ইতিমধ্যে বিভিন্ন ঠাইৰ বিভিন্ন বিশিষ্ট ব্যক্তিসকল প্ৰয়াত পদুমী গাজলু ইয়াত উপস্থিত হৈছে। আমি দেখুৱাইছোঁ ৰোমাঞ্চত আৰম্ভ হোৱা কাৰ্যসূচী আছে। আমি দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশ, সেয়া ভৱানন্দ কলিতা দা, নিজৰাবৰ ঠাকুৰ বাইদেউ, বিশিষ্ট ব্যক্তিসকল আছে, অসম চাহ জনগোষ্ঠী সাহিত্যসভাৰ বিশিষ্ট বিষয়ববীয়াসকল আছে। আমি আমি আদৰণি জনাব বিচাৰিছো চৰণী অন্যতম শিল্পী শ্ৰী দুৰ্গাধৰ ডাঙৰীয়া, তেখেতকে বোকা শাখা সভাপতি শ্ৰী ৰাজু ৰাজা ডাঙৰীয়াক এখনি সুনাম গামোচাই আদৰণি জনাবলৈ আমি উপস্থিত প্ৰয়াত পদুমী গাজলু বাইদেউ এই অনুষ্ঠানত হঠাতে আজি 4-5 দিনমানৰ আগতে মোৰ ভাতৃতুল্য শ্ৰদ্ধা ৰাজু ৰাজুৱাৰে ক'লে যে দাদা আমি গাজু বাইদেউৰ এটি অনুষ্ঠান পাতিছোঁ, তাত আপোনাৰ নিমন্ত্ৰণ থাকে, লগতে আপুনি এটি গীত গাব লাগিব। তো মই তেনেধৰণৰতো প্ৰস্তুত নাছিলোঁ, মই চাম বাৰু আপোনালোকৰ আশীৰ্বাদ। হঠাৎ ঘৰলৈ আহিলোঁ, মনোনিৱেশ কৰি আছিলোঁ, ৰাজু সেই সময়তে ফোনটো কৰিছিলে, মই ঘৰ আহিলোঁ, আহি গীত গাই আলোচনা কৰিলোঁ আৰু কৰি সুৰেৰে সজাইছোঁ, কিছু তুৰ্কী থাকিব পাৰে
মই ৰাজনৈতিক পথাৰত হুমু আগত বিভিন্ন বেচৰকাৰী সংগঠনৰ লগত মই কাম কৰিছিলোঁ সুবিধা পাই অস্বাভাৱিক কথা আজি আৰু যেতিয়া এজন শিক্ষকে য'ত আমি সেই স্কুলত যিখিনি কথাবোৰ বুজোৱা গৈছে সেইখিনি কথা আমি বাগিচাৰ আমাৰ ভাষাত আমি ল'ৰা ছোৱালীক ভালকৈ বুজালে তেওঁলোকে পিছত ভালকৈ পৰীক্ষা দিব পাৰিব তেতিয়া সমাজ বহল হয় যেতিয়া আমি নতুন নতুন কথা আমি শিকাবলৈ এটা মঞ্চ তৈয়াৰ কৰোঁ তেতিয়া বাগানৰ বা বাগিচাৰ যুৱক যুৱতীসকল জিলিকি উঠে আৰু সেইকাৰণে মই আশা কৰোঁ যে প্ৰয়াত পদুমী গাজলী বাইদেউৰ জীৱন যাত্ৰা আমি বাগানে বাগানে আমি নৱপ্ৰজন্মৰ মাজত লৈ যাব লাগিব আৰু তেতিয়াহে মই ভাবোঁ আমাৰ নৱপ্ৰজন্মৰ মাজত সাহস বৃদ্ধি হ'ব কি নহয় যদিও মই এটা বাগিচা ডাঙৰ হৈছোঁ এটা বাগিচা স্কুলত পঢ়িছোঁ ময়ো গাজনী বাইদেউৰ দৰে ভৱিষ্যত এটা ভাল স্থান পাব পাৰোঁ বুজি পাব যে জীৱনত কষ্ট থাকিব ত্যাগ কৰিব লাগিব বলিদান কৰিব লাগিব কিন্তু সফলতা পাবলৈ হ'লে ত্যাগ বলিদান লগত কষ্ট কৰিলে নিশ্চয় পিছত হয় ভগৱানে আশীৰ্বাদ প্ৰদান কৰিব পদুমী গাজলু বাইদেউৰ এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত যিসকল ব্যক্তিক লগ পাইছোঁ যিসকল বাইদেউ যিসকল ব্যক্তি আহি উপস্থিত হৈছে তেওঁলোকে বাইদেউক শ্ৰদ্ধাঞ্জলি জনাইছে সঁচাকৈ বাইদেউৰ আত্মাই চিৰশান্তি লাভৰ কাষে কামনা কৰিছোঁ আমি সাংসদ ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদ ৰাছা ডাঙৰীয়া এটি অংগবস্ত্ৰৰ সন্মান জনাবলৈ ৰাজু ৰাজুৱাৰ দেৱক অনুৰোধ জনাইছোঁ তেখেত অসম চাহ জনগোষ্ঠী সাহিত্য সভা বোকাখাত শাখাৰ সভাপতি এয়া কামাখ্যা প্ৰসাদ ৰাছা ডাঙৰীয়া আচলতে পদুমী গাজলু বাইদেউৰ যি স্মৃতিচাৰণ সভাৰ আমি যদি পদুমী গাজলু বাইদেউৰ কথাখিনি পাছলৈ শুনিম তেওঁ কিমান দূৰৰ অধিকাৰী আছিল সেই কথাখিনি হয়তো পাছলৈ আমি খুব সুন্দৰভাৱে জানিব পাৰিম বুলি আশা কৰিছোঁ যিহেতু তেখেতৰ এয়া বৰা ডাঙৰীয়াক সন্মান জনাইছে আমি পৰৱৰ্তী কাৰ্যসূচী
সভাপতিলৈ আগবঢ়াইছো। অতি শ্রদ্ধার কেবাগৰাকী বিশিষ্ট ব্যক্তি ইয়াত বহি আছে, মাখনলাল গাৰ্গ ডাঙৰীয়াই হওক, মাটিকাল মাথো ডাঙৰীয়াই হওক, আমাৰ পূৰ্ব বৰুৱা ডাঙৰীয়াই হওক, নিজৰা বাইদেউ হওক, এই আটাইকেইজন ব্যক্তি ভোলাৰাওকীয়া ডাঙৰীয়া আটাইকেইজন জ্যেষ্ঠ ব্যক্তি, তেওঁলোকৰ সন্মুখত আজি তেওঁলোকৰ উপস্থিত মুখে এই সেউজ কন্যা পদুমী এই স্মৃতিখন উন্মোচন কৰিবলৈ দিয়াৰ কাৰণে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ইয়াৰ সম্পাদনা কৰিছে গীতাঞ্জলি কলিতা বৰদলৈ। আৰু আপোনালোকে জানে চাগে বোধহয় হাতত পৰা নাই, উপসভাপতি আছে হৰিমোলা কালনী ডাঙৰীয়া, সভাপতি হৰিৰাম কুৰ্মী, মুখ্য সম্পাদক গীতাঞ্জলি শৰ্মা বৰদলৈ, সহ সম্পাদক ধৰ্মেশ্বৰ কুৰ্মী, বিতুপন মাঝি, ভাস্কৰ কালিন্দী, অশোক দৰা, অনুপ শইকীয়া, নমিতা বৰা, উত্তম মুণ্ডা, সুৰজিৎ পাইক, লেখামণি কালিন্দী ডাঙৰীয়াকে ধৰি কেইবাকৰাকো জ্যেষ্ঠ ব্যক্তি আৰু জড়িত হৈ আছে। মই আজি মোৰ এটা কথা মনত কৈছোঁ, মই দীঘলীয়াকৈ নকওঁ, আপোনাৰ বহুত সময় ধৰি আছে, ৰাতিপুৱাৰ পৰা সভাপতি কৈছে, ৰাতিপুৱাৰ পৰা আছোঁ। পদুমী গাৰ্গ বাইদেউ বেমাৰ হওঁতে হৰিবোলা কামনী ডাঙৰীয়া, পংকজ ভাস্কৰ, তেওঁলোকে সকলোৱে ক'লে যে তেওঁ হস্পিটেলত সোমাই আছে। হস্পিটেলত মই চাবলৈ গ'লোঁ, সেই সময়ত যোৰহাট মেডিকেল কলেজত একচুৱেলি পেইন কেবিন নাই, পেইন কেবিন নথকাৰ কাৰণে জেনেৰেল ৱাৰ্ডত আছে। মই জেনেৰেল ৱাৰ্ডত চাই মেলি আহিলোঁ, তেতিয়ালৈকে ঠিক আছে, মই নাৰ্ছসকল ডাক্তৰ সকলোকে ক'লোঁ যে বাইদেউ বহুত আমাৰ সন্মানীয়, মোটামুটি যিমান সন্মানখিনি কৈ আছে ডক্টৰসকলো যথেষ্ট ইণ্টাৰেষ্ট আছে, কিন্তু ডাঙৰ কথা যিহেতু পেইন কেবিন নাই, জেনেৰেল ৱাৰ্ডত থাকিব লগা হ'ল। মোৰো ক'ভিডৰ সময়ত মই জেনেৰেল ৱাৰ্ডতে আছোঁ, মই মেডিকেল কলেজৰ পৰা বেলেগত যোৱা নাই, জেনেৰেল ৱাৰ্ডতে মই ট্ৰিটমেণ্ট লৈছোঁ। মোক বহুতে ক'লে দেৱপতি বাৰ আমাৰ ঘটি আছে, মই সকলো মানুহৰ কাৰণে তাৰপাছত বাহিৰত গুচি গ'ল, কাৰণ পেইন কেবিন নাথাকিলে আপোনাৰ দিগদাৰ হয়, চিকিৎসি প্ৰাইভেচিটো অকণমান দিগদাৰ হয় বুলি কয়। যি নহওক, তাৰ দুদিনৰ পিছত দুঠাই এসপ্তাহৰ পিছত মই শুনিলোঁ তেওঁ হঠাতে মিছনলৈ প্ৰেচাৰ কৰিছে, বাৰ বাৰ কৈ আছে, মই মানুহজন মানুহ নামে বহি আছে। মই তেওঁ কৈছোঁ যে তালৈ যাব নালাগে, মিছনলৈ, মিছনৰ ৰুমহে আছে, ৰুমটোহে আছে, কিন্তু ট্ৰিটমেণ্টটো মেডিকেল কলেজৰ পৰা যাব। যি নহওক, তাত যোৱাৰ পিছত আকৌ উভতি আহিল, উভতি অহাৰ পিছত যিটো দেখা গ'ল যে ক'ভিড হৈছে, ক'ভিডৰ সময়তো মই ডক্টৰৰ লগত কথা পাতিছোঁ যে ক'ভিড হৈছে, তেওঁ মই চিন্তিত মানুহ, গতিকে ক'ভিড হৈছে যিহেতু সেই মানে ক'ভিডটো অকণ পাপা হৈছে, ইমান বেছি হেভি ক'ভিড নাই, মৃত্যু যেতিয়া হ'ব পাৰিছোঁ, আমি যে দেখিছোঁ অলপ মানুহ মৃত্যু হ'ব পাৰিছোঁ মানে, কিন্তু আনএক্সপেক্টেড এটা ঘটনা মোৰ চকুৰ সন্মুখতে ঘটি গ'ল। মই হৰিবোলা কালনী ডাঙৰে কম্বজ আৰু মহাশয় মই কৈছোঁ, ৰাতি যেনে তেনে আমাৰ ডেড বডিটো এইকাৰণে আনিব লাগে যে এওঁলোকে সেই সময়ত বাইদেউ মৃত্যু হ'ব, যিহেতু ক'ভিডত মৃত্যু হৈছে, গতিকে শ্মশানলৈ নিবলৈ দিবনে নিদিব সেইটো দিলে বহুত দুমোজাত আছে, মই বহুত দুমোজাত, তাৰপিছত বোধহয় পাৰ্মিশ্যন দিলে তাৰ পৰা, যিহেতু ক'ভিডৰ প্ৰেচাৰ মই আছে। যি নহওক, এই কথাটো এইকাৰণে কৈছোঁ যে আমি জীৱনটো কোনো সময় শেষ হয় ঠিক নাই, আমি যদি বাইদেউটা পঢ়োঁ, বাইদেউ বহুত দীঘলীয়া বাইদেউ, মোৰ জেপতে লিখিয়ে, মই পঢ়োঁতে পঢ়োঁতে মোৰ মানে মই নিজে আমি পাইছোঁ, ইমান দীঘল, ইমান মানুহৰ লগত সম্পৰ্ক আছে। আপোনালোকে মোক আজি মই পংকজত সুধিছোঁ কিমান মানুহ আছে, সেইটো যে দাদা বহুত বেছি মানুহ নাই, বিদ্যাৰ্থী মানুহবিলাক আপোনালোকে বহুতে লেখা মেলা কৰি থাকে, চাহ বাগিচা অঞ্চলত লেখা মেলা কৰাটো কিমান টান কাম, মই এইখিনি এটা কথা জানা হওক যে বাইদেউ কোনো আছে কেইজনী, আজি ষোল্ল নহয়, আজি পোন্ধৰ, চৈধ্য, ওঠৰ তাৰিখে দেওয়াল কাছা বঁটাটো বাইদেউক দিয়া কথা, এই যোৱাবাৰ দেওয়াল কাছা বঁটাটো বাইদেউক দিয়া কথা আছিলে, বাইদেউ মোক কৈছে মই এইবাৰ এইখানে আজি ক'লো, এইবাৰ এই মালিকা মাখনাল বাৰজন টাইমত বহি আছে, মাখনাল বাৰ টাইমলৈ এইবাৰ ডিম্বেশ্বৰ কাছা বঁটা বিচাৰে, একেদিনে দেওয়াল কাছা মৃত্যুৰ দিনা তেওঁক সেই বঁটাটো দিব। আৰু এই কথাটো ওলাইছে মালিকমাল মাহাতো ডাঙৰীয়া বহি আছে, যোৱাবাৰ মালিকা মাহাতো ডাঙৰীয়া চিঠিখন নিদিয়াৰ কাৰণে মালিকা মালিকাই খুব ধমকি দিছে চবকে, এইবাৰ প্ৰথমতে মালিকা মাহাতো ডাঙৰীয়াকে মাতিছে,
এখানে মাতিছে যে মোর দাদার মৃত্যু কেলে মোক নামাতি বুলি কোৱা অধিকার কৰা মানুহক ইয়াত বহি আছে এখানে মই কথা কৈছো বেলেগ নাই এটা আন্তৰিক সম্পৰ্ক আছে আজি চাহ বাগিচা অঞ্চলত বহুত পঢ়া শুনা কৰা মানুহ বিদ্যাৰ্থী দিশত থকা মানুহৰ সংখ্যা কম সেইকাৰণে আপোনালোকে যিমান মানুহ আছে মানুহ ইমানে চাপিছে আমি এটা নতুন জেনেৰেশ্যন ক্ৰিয়েট কৰিবৰ কাৰণে চেষ্টা কৰোঁ কষ্ট অভাৱ ত্যাগ এইবিলাকৰ মাজেৰে এটা শিক্ষিত শ্ৰেণী গঢ় লৈছোঁ মাতনৰ মানুহ ডাঙৰক আমি কোনো ধৰণৰ হেল্প কৰিব পৰা নাই এই সঞ্জয় দাবী ডাঙৰে আছে শিপাৰ সন্ধানত তেওঁ লিখি আছে শিপাৰ সন্ধান যেতিয়া লিখিছে তেওঁক এতিয়া কংগ্ৰেছ সেই বাগানৰ কথাটো লিখিছে আপোনালোকে পঢ়িছে নাই মই নাজানো আপোনালোকে পঢ়িব লাগে এইখানে আমি সাধাৰণতে চাহ বাগিচাৰ এটা গ্ৰুপ দেখিছোঁ মই এটা চাহ বাগিচাৰ গ্ৰুপ দেখি চাহপাত চিঙা বাগান লেহা আৰু মানুহৰ এটা নিগেটিভ পাৰ্চেপশ্যন আছে চাহ বাগিচাৰ মানুহ তারপরে ওলাই আহি আপনাদেরকে মই ভাগ করা নাই যখন চাহ বাগিচার বস্তিটি গড়িছে তেওঁলোকৰ অকল স্বাধীনতা থাকিলেও চাহ বাগিচার লাইনত থাকা মানুষ স্বাধীনতা আছে বলে ভাবিব নালাগে তার মাজপরে যেটা মানুষ একটা বিদ্যাতনিক দিশের মানুষ একটা উঠি আহে তার মানে বুঝব লাগে যে বহুত পরিশ্রম আছে বাগানের মানুষের বহুত দিন কেবল ভোটর কারণেহে বিখ্যাত আছে রাজনৈতিক কারণের বাদে বেলেগ কারণে বিখ্যাত হয়ে থাকা মানুষের সংখ্যা গুরুত্বটা কম আজির তারিখত সেই গুরুত্বটুক একটা ট্রেন্সফার করেছে আপনাদের যেটা মানুষ আজি লেখা পড়া মানুষ ওলালে সঞ্জয় দাসে এই প্রান্তিকটা লিখা ওলাইছে নিত্যমন্ত্রী নেজানো সঞ্জয় দাসী ডাঙরিয়া কেউ ব্যাংকর ম্যানেজার হোক আজি যেটা মানুষ আছে আর রাউদিয়া দায় হোক তপন কর্মকার যদি দেখে যে চন্দ্রগোপাল কর্মকার দিতে চন্দ্রগোপাল কর্মকার কি আছে সেই সৃষ্টিটো যাব লাগে মোক কয় যে তুমি যে দেওয়ান কথা লোৱা মোৰ দেউতা কেনেকুৱা আছে মোৰ দেউতা দেউতা কি আছে এই যুক্তি গলে আমি তো সদায় শ্ৰমিক হৈ নাথাকি কিন্তু এই যে বেক চাইড যিটো চিনেমা দেখা তিনি ঘণ্টা কিন্তু তাৰ শ্বুটিং কৰোঁতে যেহেতু বহুত সময় লাগে তেনেকুৱা ধৰণৰ ঘটনা মঞ্চত উপবিষ্ট ৰাজ্যসভাৰ সাংসদ তথা এগৰাকী বিশিষ্ট লেখক শ্ৰীযুত কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয়া প্ৰমুখ্যে মঞ্চত উপবিষ্ট মোৰ অতি শ্ৰদ্ধাৰ বিশিষ্ট ব্যক্তিসকল মই এইকাৰণে মোৰ বেয়া লাগিছে সকলোৰে মই যদি নাম লওঁ বহু সময় যাব গতিকে আপোনালোকক মই শ্ৰদ্ধা জনাইছোঁ মঞ্চত উপবিষ্টসকলক আৰু মোৰ সন্মুখৰ আসনত উপবিষ্ট বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ পৰা অহা আমাৰ প্ৰয়াত পদুমী গাছটো ডাঙৰীয়ানীৰ অনুৰাগী বিশিষ্ট ব্যক্তিসকল সংবাদ মাধ্যমৰ বিশিষ্ট ব্যক্তিসকল আৰু শ্ৰদ্ধাৰ ৰাইজ সকলোকে আমি শ্ৰদ্ধা জনাইছোঁ অসম চাহ জনগোষ্ঠী সাহিত্য সভা কেন্দ্ৰীয় কমিটিৰ উদ্যোগত আৰু পুৱতী সাহিত্য সভা বোকাখাত অসম চাহ জনগোষ্ঠী আৰু সেউজ কন্যা পদুমীৰ আঁৰত যদিও তেখেতৰ আজি এবছৰ হ'ল কিন্তু আমি আমাৰ এই সম্পাদনা সমিতিখনে খুব কম দিনৰ ভিতৰতহে এই কামখিনি কৰিবলগীয়া হ'ল গতিকে আমি আমাৰ প্ৰেছ আছিলে নগাঁৱত গতিকে আমি ইয়াতো আছোঁ আকৌ নগাঁৱলৈ গৈ গৈ কামবোৰ কৰিব লগা হৈছে গতিকে এইখিনিতে যদি আমাৰ এই আমাৰ যিগৰাকী আমি ইতিমধ্যে আমাৰ মাননীয় সাংসদ ডাঙৰীয়াই কৈ গৈছে ময়ো পুনৰ দোহাৰিছোঁ তেখেত 1996-97 চনতেই অসম সাহিত্য সভাৰ তেখেত আমন্ত্ৰিত সদস্য আছিলে 2000-2001 বৰ্ষত তেখেত গোলাঘাট জিলা সাহিত্য সভাৰ মনোনীত সদস্য আছিলে আৰু অসম চাহ জনগোষ্ঠী সাহিত্য সভাৰ তেখেত প্ৰতিষ্ঠাপক উপসভানেত্ৰী আছিলে আৰু আমাৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ লগত আছে বাইদেউগৰাকী আছিল গতিকে তেখেতৰ যি আমি সোঁৱৰণক এই স্মৰণিকা আমি হয়তো যেনেধৰণে প্ৰকাশ কৰিব লাগিছিল আমি পৰা নাই হয়তো গতিকে তাৰ বাবে আমি ক্ষমা প্ৰাৰ্থী আৰু কথাকে ক'ম মই তেওঁ ককায়ে মোৰ লগৰ আছিল স্কুলীয়া দিনত তেওঁলোকৰ ঘৰলৈ নেকি আমি যাওঁ মাজৰ ৰুমত বৰ ডাঙৰ এখন বিচনা আছিল 6-7 মানুহখিনি শুব পাৰি আমাৰ লগৰ 2-3 যাওঁ ৰাতিকে থাকোঁ খাওঁ আহোঁ এনেকুৱা আছিল তেনেকুৱা পৰিয়ালটোক আমি আৰু এটা কথাৰ কাৰণে আমি জানিছিলোঁ কথাটো হ'ল কি তেওঁলোকৰ পৰিয়ালৰ বাইদেৱে বোকাখাটে বিহৰ বৰচাপৰি বাগানৰ পৰা চাইকেল চলাই চাইকেল আহিছিল লেডিজ চাইকেল আমি তেতিয়াই দেখিছিলোঁ এটা শ্ৰমিক পৰিয়ালৰ এগৰাকী ছোৱালী চাইকেল চলাই ইয়ালৈ আহে আগতে লেডিজ চাইকেল দেখা নাছিলোঁ
تكتب لك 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 تكتب بايك يا ساكن سواء سيكا نقولها أرو سيناكي يا سيناكي أرو قدومي بطاوي مونكرا قرطون قرطون ناي تكتب فقولون ناي تكتب لكي تكتب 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 ولايسي مانورا بين تكتب ياتي تكتب هارمون أمين دمارة قويتا قطوة قويتا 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 كيف حالك؟ كيف حالك؟